নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? নিশ্চয় আপোনালোকৰ সকলোৰে ভালে, মোৰো ভালে। আজি আকৌ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'। আজি ভিডিঅ'ৰ বিষয়বস্তু হৈছে ব্লাউজৰ ডিজাইন কেইটামান লৈ আহিছোঁ। ডিজাইন মানে অৰ্ডাৰ পাইছিলোঁ বিহু বুলি চিলাবলৈ, আৰু তাৰপাছত সেয়েহে কেনেধৰণৰ চিলালোঁ বোলো তাকে আপোনালোকক অকণমান দেখুৱাওঁ। আহেহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তেতিয়াহে গম পাব ডিজাইনবোৰ কেনেধৰণে চিলাইছোঁ। তাৰপিছত কথাৰ মাজতে কথা এষাৰ কওঁ, আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তাৰপিছত সেয়েহে ছাবস্ক্ৰাইবটি কৰিলে মানে কি আগতীয়াকৈ আপোনালোকৰ ওচৰত নটিফিকেশ্যন যাব আৰু সোনকালে চাই ল'ব পাৰিব মোৰ ভিডিঅ'টো। তাৰপিছত এতিয়া আহক চাওঁ ব্লাউজ মই কেনেধৰণে চিলালোঁ। এনেকৈ থৈ দিছোঁ, মানে হুক লগাই আছিলোঁ যিহে নেকি এতিয়া গধূলি নিবহি আৰু সেয়েহে। তাৰপিছত এয়া দেখিছে বেজি লাগিয়ে আছে। ভেলভেটৰ চিলালোঁ দেই কেইটিমান। ভেলভেটৰ চিলাবলৈ মানে আমাৰ এইবিলাক মেচিনত মানে ইমান দিগদাৰ হয়, তেওঁ আৰু উপায় নাই, পইচা কেইটিৰ মানে ইনকমৰ ক্ষেত্ৰত আৰু এইবিলাক আৰু কি চাওঁ ন। এয়া দেখিছে ভেলভেটৰ এই ডিঙিত এনেকৈ ডিঙি আৰু আগফালে এনেকৈ এয়া দেখিছে মানে পাৰপিন দি দিছোঁ, এই গোটা পাৰপিনটো আৰু এয়া নেভি ব্লুৰ লগত কেনেকুৱা লাগিছে। আগফালে এয়া প্লেইন, যিহে নেকি সৰু ছোৱালী, খুব বেছি 23-24 বছৰ এনেকুৱা ছোৱালী হয়, অৰ্ডাৰ দিছিলে চিলাবলৈ বিহুত পিন্ধিবলৈ। আৰু এয়া হাতত এনেকৈ কুচ দি দিছোঁ, চব এয়া হাততো এনেকৈ এয়া পাৰপিন দি দিছোঁ। তাৰপিছত বেক চাইডটো এয়া ফুল দেই, কটা নহয়। এতিয়া আৰু ঠাণ্ডা ছিজনত ধুনীয়াকৈ পিন্ধিব পাৰিব, আৰু পিন্ধি মডেলটো দেখাব পাৰিলে বেছি ভাল আছিলে, কিন্তু নাই আৰু উপায় নাই, তাই ডিউটি যায়, গধূলি আহিব। সেয়েহে দেখিছে এটা চিলালোঁ। বোৱা কাপোৰৰ মানে অৰ্ডাৰ আছিলে, চিম্পুল আৰু এয়া দেখিছে ইউ কাট, হাতত এয়া এনেকৈ ৰুল ৰুল দি বৈছিলে, এইখিনি হাতত দি দিলোঁ। আৰু আগফালে এয়া ব্ৰা কাট দেখিছে। তাৰপিছত আকৌ বোৱা কাপোৰৰে দিছিলে, এয়া পিঠিটো ইউ কাট, যিয়ে নেকি বোৱা কাপোৰ এনি টাইম মানে এইবিলাক বহুত দিনলৈকে কাপোৰ মানে নপচে, নাফাটে, মানে বহুত বছৰলৈকে থাকে, মানে যিহে নেকি এই সূতাটো হৈছে পদ্মিনী সূতা। সেয়েহে মানে ডিজাইনবিলাক চেঞ্জ হৈ যায় ন, মানে সময়ে সময়ে, বছৰি বছৰি সময়ে সময়ে। আৰু তাৰপিছত কিন্তু কাপোৰযোৰ কিন্তু বহুত দিনলৈকে থাকে, সেইবাবে মানে চিম্পুল ডিজাইনতে চিলাই দিব ক'লে। মানে এইটো ডিজাইন কমন আৰু মানে অল টাইম ছিজন পিন্ধিব পাৰি, মানে এই ব্ৰা কাটটো আৰু ইউ কাটটো। তাৰপিছত এই হাতত তাই এম্ব্ৰইডাৰী কৰাইছিলে, হাতত সেই কাপোৰৰে, এইটো কাপোৰৰে এনেকৈ পাৰপিন দি দিছোঁ, সৰুকৈ গোটাকৈ দেখিছে নাই দেখা ভিডিঅ'ত। এয়া বেক চাইডটো চালে গম পাব, দেখিছে এয়া একেই। আগফালে ব্ৰা কাট, পিঠিফালে এনে লাইট মানে চুকীয়াকৈ এয়া কাটি দিছোঁ, পান গলা টাইপত। আৰু তাৰপিছত আকৌ অন্য এটা দেখুৱাইছোঁ আপোনালোকক, এইযোৰ এই কিনা জোৰ কাপোৰৰ, এইটো এয়া এনেকৈ আৰু চিম্পুল ব্ৰা কাট, ইউ কাট, এইটো কাপোৰৰে পিঠিত এয়া এনেকৈ পাৰপিন দি দিছোঁ, দেখিছে। অলপ ষ্টাইলো দেখে, তাৰপিছত অলপ চিম্পুলো দেখে, মানে ভাল লাগে। মানে এইটো কাপোৰৰে মানে পাৰপিন, মানে যিটো মেইন ফেব্ৰিক সেইটো ফেব্ৰিকৰে মানে পাৰপিন যিটো দি দিছোঁ, মানে এনেকৈ একদম প্লেইনকৈ চিলালেতো ধৰক অলপ চলপ ইমান শ্ব'টো নুঠে। আৰু তাৰপিছত আকৌ ভেলভেটৰ এটা দেখুৱাইছোঁ, এইটো দেখিছে মেৰুন কালাৰ, হাত দীঘল। ভেলভেটৰটোতকৈ গল্ডেনৰ দি দিলোঁ দেই, এয়া চাওক গল্ডেনৰ পাৰপিন দি দিছোঁ। ডিঙি আগফালে এয়া পূৰা ভি নেক, পূৰা এনেকুৱাকৈ ভি নেক দি দিছোঁ, ছোৱালী মানুহ। এয়া হাতত এনেকৈ দেখিছে এয়া কুচ দি দিছোঁ। আগফালে এয়া প্লেইন কাট দেখিছে, যি নেকি ছোৱালী মানুহৰ হয়, প্লেইন হ'লে বেছি ভাল পায়। আৰু দেখিছে পিঠিটো এয়া ফুল লং শ্লিভ, এয়া হাততো এয়া এনেকৈ দি দিছোঁ, দেখিছে। তাৰপিছত আকৌ এটা আহিছোঁ ৰঙা, পূৰা তেজাল ৰঙা দেই, একদম তেজাল আৰু কি ক'ম। আৰু এইটো মানে ফিটিং কৰা নাই, তেওঁ আৰু দেখুৱাই দিওঁ বোলো থাপতে আপোনালোকক ডাঙৰকৈ চিলাই থৈছোঁ। যিগৰাকী মানে নিব সেইগৰাকী আহিলে আৰু নিবলৈ তেতিয়া ফিটিং কৰি দিম তেখেতৰ বডি মেজাৰমেণ্টত। আৰু তাৰপিছত ৰঙা যিহে নেকি এয়া গল্ডেনৰ পাৰপিন দি দিছোঁ গোটেই ডিঙি আৰু আগফালে। তাৰপিছত আগফাল চাইডটো এনেকৈ পূৰা ভি দি দিছোঁ, এয়া দেখিছে পূৰা ভি গলা দি দিছোঁ। হাতখন এয়া প্লেইন, একদম পূৰা প্লেইন চিম্পুল শ্লিভ। তাৰপিছত হাতত এনেকৈ গল্ডেনৰ দি দিছোঁ, পিঠি এয়া ফুল।
সেই আৰু ব্লাউজৰ ডিজাইন কেইটি কেনেকুৱা পালে চাই ভাল পালে নে বেয়া পালে কমেণ্ট এটি কৰি জনাব দেই তাৰপিছত পাৰ্পিন মিলিছে নে নাই মিলা আপোনালোকে জনাব তাৰপিছত কেনেকুৱা পালে সেইটোকো জনাব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানেই তাৰপিছত মাঘ বিহু ভোগালী বিহু একদম পূৰা এনজয় কৰক সকলোৱে তাকে কামনা কৰিছোঁ আৰু তাৰপিছত আকৌ নতুন এটি ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই